আৰু জিখন হাতেৰে মই তাইক মালা পিন্ধাই সাত জনম একেলগে থাকিম বুলি সংকল্প লৈছিলো। এইখন হাতেৰে মই তাইক কেনেকে জ্বলাই দিম নব? নাই, মই নোৱাৰো। সৰু ল'ৰা ছোৱালীৰ নিচিনা নকৰিবিচোন, বি প্ৰেক্টিকেল। কি হ'ল? থানালৈ ফোন কৰিছিলো, কোনোবা অফিচাৰ গৰাকী ঢুকালে, সকলোবোৰ তাতে বিজি। তাৰমানে নাৰ্ছিং হোমত খবৰ কৰাই নাই? এইবোৰ সুধিবলৈ মোক কোনো সুযোগেই নিদিলে। গোটেই ৰাতিটো এতিয়া অশান্তিত কটাব লাগিব। কি যে কৰিম মই একো বুজিয়ে পোৱা নাই। পাৰ্থই কোৱা মতে এই ভুল বুজাবুজিৰ আৰম্ভণি লিটিৰ পৰাই হৈছে। তেনেহলে এইটো কথাৰ কাৰণে তাই ঘৰৰ পৰা আঁতৰি থকাটো হবই নোৱাৰে। কিন্তু পাৰ্থই বা সঁচা কথা কৈছে নে নাই? তাৰমানে পাৰ্থদাৰ ওপৰত আপোনাৰ সন্দেহ হৈছে? তুমি অকণমান ধৈৰ্য ধৰাচোন মেঘা, দুখ নকৰিবা। তুমি পাৰিছানে দুখ নকৰাকে থাকিব? পুলিচে ইনভেষ্টিগেচন আৰম্ভ কৰিছে। তুমি কান্দিছা কি? পুলিচে কি খবৰ দিব মই অনুমান কৰিব পাৰিছো। তেনেকুৱা একো নহয় মেঘা, ৰীতিৰ লগত তুমি চাবা, ৰীতি ভালে আছে। তেতিয়াহ'লে ঘৰলৈ উভতি অহা নাই কিয়? ভালে থকা ছোৱালীজনীটো এনেকে হঠাৎ নোহোৱা হৈ নাযায়। তোমাক কেনেকে সান্ত্বনা দিওঁ মই ভাবিয়ে পোৱা নাই। নালাগে মোক সান্ত্বনা দিব, পাৰা যদি ৰীতিক উলিয়াই দিয়া। চেষ্টাটো কৰিয়ে আছো। গোটেইকেইখন নাৰ্ছিং হোমতে খবৰ ল'লো, পুলিচে বিচাৰি আছে, পাৰ্থও ওলাই গৈছে। ইমানবোৰ মানুহে বিচাৰি থকাৰ পাছতো তাইৰ খবৰ ওলোৱা নাই কিয়? ওলাব, হয়তো গাটো বেয়া লগাৰ কাৰণে লগৰ কাৰোবাৰ ঘৰলৈ গুচি গৈছে। লগৰ কাৰোবাৰ ঘৰলৈ যোৱাহেঁতেন তাই কি ফোন এটা নকৰিলেহেঁতেন? কথা এটা ক'লে অকণমান যুক্তি থকাকৈ ক'বা, সান্ত্বনা দিব লাগে বুলিয়েই যি টি কথা নক'বা। বোলাচোন নিউজত কিবা ওলাব পাৰে, আহাচোন। মই আহোঁ। 5 নম্বৰ ৱাৰ্ডত হুলস্থুলতা লাগিছে, নৱ আছে, কলিতা আৰু দত্তকো মই থাকিবলৈ কৈছোঁ। নালাগে, তেওঁলোককো যাবলৈ কওক। সকলো গুচি গ'লে আপুনি বেছি অকলশৰীয়া অনুভৱ কৰিব, ঘৰখন নিজান হৈ পৰিব, আৰু তেওঁলোক নিজে থাকিম বুলি ইচ্ছা কৰিছে। বাহিৰতে জুই একুৰা ধৰিছে, ৰাতিটো কথা পাতিয়ে কটাই দিব। কিবা প্ৰয়োজন হ'লে আপুনি তেওঁলোকক ক'ব, আৰু নহ'লে মোকো ফোন কৰিব পাৰে। কাইলৈ দিনত মই এপাক আহিম। ইনভেষ্টিগেশ্যনটো লৈ পেলাই আপোনাৰ লগত দুটামান কথা পাতিব আছিল। এতিয়া সেইবোৰ কথা পতা সময় নহয়, পাছত পাতিম। মই আহোঁ। মোক মাতিছিলে ন? ৰিচনাই ক'লে নিউজ চেনেলত বোলে তোমাৰ কোনোবা চিনাকি আছে। অঁ, মোৰ বন্ধু এজনে কৰে, মই অলপ আগতে ফোন কৰিছিলোঁ, কিন্তু এনেকুৱা এক্সিডেণ্টৰ কেছ একোৱে ওলোৱা নাইচোন। অঁ, তুমি আকৌ এটা ফোন কৰাচোন, ক'বা তেনেকুৱা যদি কিবা নিউজো আহে ডাইৰেক্ট যাতে দি নিদিয়ে, নহ'লে মেঘাক কণ্ট্ৰল কৰাই টান হ'ব। মোৰ মনলৈ এতিয়া এইটো চিন্তাই আহিছে, কেনেবাকে যদি নঘটিবলগীয়া কিবা ঘটি যায়। ভগৱানে কৰক তেনেকুৱা একো নহ'লে হয় আৰু। যিমানে সময় গৈ আছে চিন্তাবোৰ সিমানে বেলেগ হৈ গৈ আছে। তাই নোহোৱা হোৱাৰ দুটাই কাৰণ হ'ব পাৰে। কি? হয়তো তাইক কোনোবাই অপহৰণ কৰিছে, নহ'লে। নাই নাই, তাইক অপহৰণ কৰিব নোৱাৰে। তেনেহ'লে ঘূৰাই ভবা নিচিনাই হ'ব চাগে। মই বন্ধুজনক ফোন এটা কৰি জনাই থওঁ। ঠিক আছে। হে ভগৱান, তুমি বাৰু আকৌ মোক পৰীক্ষা লোৱাৰ কথা ভাবিছা নেকি? আৰু কিমান মোক ধৈৰ্যৰ পৰীক্ষা লোৱা কোৱাচোন। প্ৰথমে কাবিৰ লগত সেইবোৰ হ'ল, তাৰপিছত মেঘা। কোনোমতে সেই সমস্যাকেইটাৰ পৰা অকণমান সকাহ পাইছিলোহে, এতিয়া আকৌ ৰীতিৰ লগত এইবোৰ ঘটনা। ৰীতিক ভালে কুশলে ঘূৰাই দিয়া, লাগিলে মোৰ জীৱনৰ পৰাই দুটামান বছৰ কমাই দিয়া,
ৰীতিৰ কিবা এটা হ'বলৈ হ'লে মই নিজকে কণ্ট্ৰল কৰিব নোৱাৰিম, আৰু হয়তো মেঘায়ো নাই মই আৰু ভাবিব নোৱাৰোঁ। ৰীতিক ভালে ৰাখিবা প্ৰভু, তোমাক মই হাত জোৰ কৰিছোঁ। শৰাইঘাটজনিত হৈ পৰিছে মৃত্যুৰ বাট। নৱবৰ্ষৰ প্ৰথম সপ্তাহতে শৰাইঘাটত পুনৰ উদ্ধাৰ হৈছে এগৰাকী যুৱতীৰ মৃতদেহ। শৰাইঘাট দলঙৰ তলত বালিচৰত উদ্ধাৰ হৈছে মৃতদেহটো। মৃতদেহটো অৱশ্যে বৰ্তমানলৈকে চিনাক্ত কৰিব পৰা হোৱা নাই। সন্দেহ কৰা হৈছে কোনোবাই হত্যা কৰি বালিচৰত পেলাই থৈ গৈছে। এটা বেয়া খবৰ আছে। শৰাইঘাটৰ ওচৰত এটা ডেড বডি ওলাইছে। নিউজটোহে ওলাইছে, কি গম পোৱা নাই। ফুটেজ আহিলে পঠিয়াম বুলি কৈছে। তোক কিয় কৈছ? এইটো আন কাৰোবাৰে হ'ব, এনেকুৱা ঘটনা ঘটিয়ে থাকে। খুৰীয়ে এইবোৰ কথা গম নাপালে হয় আৰু। একেবোৰ কথাকে কৈ আছে। হেল্ল', কিবা খবৰ আহিছেনে? সোনকালে খবৰটো লৈ দিয়াচোন, মই যাম নেকি? ঠিক আছে, তেনেহ'লে সোনকালে জনাচোন। তুমি অলপ দেখাৰ ওচৰত থাকা, মই যাম খুৰি, মই যাম। আৰে মই কংকৰৰ ওচৰলৈ যাম। তুমি মিছাকে কৈছা, তুমি তালে যাবা। ঠিক আছে ঠিক আছে, তুমি বহা, মই যাম। হেল্ল' পাৰ্থদা, নাই নাই তেনেকুৱা একো খবৰ নাই। এইমাত্ৰ নিউজতে বেলেগ এটা খবৰ পালোঁ, শৰাইঘাটত ছোৱালী এজনী মৃতদেহ ওলাইছে। ঘৰত গোটেই হুলস্থুল লাগিছে। ফুটেজটো দিয়া নাই, সেইবাবে টেনশ্যনটো হৈছে। মই খবৰ কৰিছোঁ, ৰিপৰ্টাৰ গৈয়ে পোৱা নাই। ঠিক আছে, মই ৰাখিছোঁ। কি ক'লে? ৰিপৰ্টাৰ নহয়, পাৰ্থদাহে। পাৰ্থদা ক'ত? এতিয়া তালৈ যাব লৈছোঁ। তুমি ৰিপৰ্টাৰক ফোন এটা কৰাচোন। অকণ আগতে ফোন কৰিছিলোহে। আকৌ কৰাচোন, পাহৰিব পাৰে। নাপাহৰে, সি পালে পঠাম বুলি কৈছে। খুৰীক এতিয়া চম্ভালাটোৱেই টান হৈ গৈছে। আৰে খুৰীক তুমি নিউজটো চাবলৈ কিয় দিছিলা? আৰে মোক কৈছা যে মই কিবা দিছোঁ নেকি তেওঁক চাবলৈ? ভগৱানকে খাতিছোঁ, আন কোনোবা হ'লে হয়।
কোয়াসন ঠিক আছে কি হ্যাঁ ভিডিও পঠাইছে বলে যা খুলাস এই নেটওয়ার্কটা লোডিং হয়ে আছে আইছে ও ও রেডি নহয় হে ভগবান দিয়াচোন মই খুড়াহঁতক দেখা আহোঁ তই যোৱাই নাই এতিয়ালৈকে তোক অকলে এৰি কেনেকৈ যাওঁ কচোন জীৱনটো এতিয়া মই অকলে কটাব লাগিব নব এই ঘৰখনত কথা পাতিবলৈও মানুহ এটা নোহোৱা কেনেকৈ নাভাবিবি আমিবোৰ আছো নহয় তই যেতিয়াই অকলশৰীয়া অনুভৱ কৰ মই আৰু শইকীয়া তোৰ ওচৰত নিশ্চয় শ্ৰাদ্ধ হোৱালৈকে তাৰপিছত কিয় তাৰপিছততো আমি আছো শতাব্দীয়ে বৰ ভুল ধাৰণা এটা লৈ গুচি গ'লো ঋতিপৰ ঘটনাটো মই তাক এনেই ভুল বুজি থাকিলোঁ সেই কথাটো মই তোক আগতে কৈছিলোঁ শতাব্দীয়ে তেনেকুৱা এটা কাম কেতিয়াও কৰিব নোৱাৰে তাই নকৰে কিয় নুবুজিলোঁ নিজকে এতিয়া দুখী দুখী লাগিছে জানো এবাৰ যদি তাইৰ লগত মই কথা পাতিব পাৰিলোহেঁতেন চিন্তা নকৰিবি শতাব্দীয়ে হয়তো এতিয়াও এইবোৰ কথা শুনি আছে ফটোৱে কথা নুশুনে নহ'ব শতাব্দীয়ে তোৰ ওচৰৰ পৰা আঁতৰি গৈছে বুলি ভাবিছ নেকি আত্মা এটাই পৰমাত্মাৰ লগত বিলীন হ'বলৈ কমেও 3 মাহ সময় লাগে এই সময়খিনিত আত্মা আমাৰ ওচৰ পাজৰে ঘূৰি ফুৰি থাকে কেৱল আমি দেখা নাপাওঁ শতাব্দীৰ আত্মাও হয়তো আমাৰ ওচৰে পাজৰে আছে আমাৰ কথাবোৰ শুনি আছে সান্ত্বনা দিব লাগে বুলিয়ে যিকোনো কথা নকবিছোঁ নহ'লে আত্মাটোৰ আঁতৰি যোৱাৰ পাছত সেই স্থানত গৈ তেওঁ বহুত কষ্ট পাব শতাব্দীৰ আত্মাটোৰ শান্তি হ'বৰ কাৰণে তই সুখী হ'ব লাগিব মই মিছা কথা কোৱা নাই লাগিলে তই ওচৰৰ কাৰোবাক সুধি আহিব পাৰোঁ শতাব্দী আছে এতিয়াও তাইৰ আত্মা আমাৰ এতিয়াও চাৰিওফালে ঘূৰি ফুৰি আছে গতিকে তই এইখিনি সময়ত বৰ বেছিকৈ দুখ কৰি নাথাকিবি মই ডাক কংকনে খুড়া আৰু পাৰ্থদাক বিচাৰি গৈছিলে বাকী খুড়ী কেনেকুৱা আছে ভিডিঅ'টো দেখুৱাৰ পাছতহে শান্ত হৈছে পাৰ্থদাক খবৰটো দিলানে খবৰটো পাহৰি থাকিলো নহয় দি দিয়া সোনকালে নহ'লে এনেই টেনচন লৈ থাকিব হেল্ল' পাৰ্থদা আপুনি আৰু যাব নালাগে ইয়াৰ তিথি নহয় আন কাৰোবাৰহে ভিডিঅ'টো মই ডাইৰেক্ট চেনেলৰ পৰাই আহিছোঁ এতিয়া কনফাৰ্ম হয় ঠিক আছে এতিয়া ৰাখিছোঁ মই ইয়াতে আছোঁ আপুনি চিন্তা নকৰিব আচৰিত কথা ছোৱালীজনী ক'ত নোহোৱা হৈ গ'ল ঐ জলা দুটাকৈ মানুহ হা তাৰপিছতো এজনী ছোৱালী পলাই যায় আমিতো ট্ৰাই কৰিছোঁহে ট্ৰাই কৰিছিলি তাৰপিছতো এটাক মূৰত মাৰি পলাই যায় লাজ লগা নাই বৰ ডেঞ্জাৰ ছোৱালী ডেঞ্জাৰ ছোৱালী এক থাপ্পৰ মূৰ ছিঙি দিম তহঁত কি ফুজ মূৰত যেতিয়া মাৰ মাৰি দিব কেনেকৈ ধৰিম কওকচোন তহঁতে মাৰি নিদিলি কিয় আমাকতো সুবিধাই নিদিলে সুবিধা দিব লাগে হা সুবিধা দিব লাগে তাই কি মূৰটো পাতি দিব লাগে আৰু ক'ব লাগে বিশ্বাস কৰক আমি বহুত কষ্ট কৰিছিলো গম পাইছো দুইটাই কেনেকৈ দেখিয়ে মই গম পাইছো কিমান ট্ৰাই কৰিছিলি কিমান কষ্ট কৰিছিলি হ'ব অলপ গালি নিদিবচোন মই বাৰু গালি নিদিওঁ ঠিক আছে কিন্তু তহঁতৰ মেডামে যেতিয়া গম পাব তেতিয়া তহঁতক কি কৰিব চা ভাবি এবাৰ কি হ'ল তাৰ আগতে আমি তাক বিচাৰি উলিয়াম হয় নেকি যা আৰু শুন য়েছ বছ দুইটা হেলমেট পিন্ধি যাবি
নহলে আৰু মূৰত মাৰিব তহঁতৰ। হ'ব হ'ব। ক'ত যাব পাৰে এইজনী? পহল নো পহল কে যুক